প্ৰথমতে মই মোৰ ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি এই ভিডিঅ'টোত প্ৰিভিয়াছ ইয়েৰ hslc প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা কেইটামান ভোকাবুলাৰীৰ বিষয়ে আলোচনা কৰিম আৰু যদি তোমালোকে আগতে hslc 1998 ৰ পৰা 2020 লৈকে অহা সম্পূৰ্ণ ভোকাবুলাৰীৰ ভিডিঅ'টো যদি তোমালোকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যন বক্সত লিংক দি দিছোঁ তোমালোকে গৈ চাই ল'ব পাৰিবা 1998 ত আহিছিলে hslc 1998 ত আহিছিলে টুডে দ্য ডেজ অফ শিলং ইজ ভেৰি প্লিজেণ্ট ৱেডাৰ ক্লাইমেট আৰু ৱেডাৰৰ অৰ্থ হ'ল বতৰ আৰু ক্লাইমেট মানে হ'ল জলবায়ু আৰু বতৰৰ মাজৰ পাৰ্থক্যটো হ'ল ৱেডাৰটো সময়ভেদে সলনি হৈ থাকিব পাৰে বতৰ সময়ভেদে সলনি হৈ থাকিব পাৰে ধৰি লোৱা এতিয়া বতৰ বৰষুণ দি আছে আৰু অকমান দেৰি পিছত ৰ'দ দিবও পাৰে অৰ্থাৎ বতৰটো সময়ভেদে সলনি হৈ থাকিব পাৰে কিন্তু যেটো ক্লাইমেট মানে হ'ল জলবায়ু একোটা অঞ্চলৰ জলবায়ু সাধাৰণতে স্থিৰ থাকে গতিকে এটো হ'ব টুডে দ্য ৱেডাৰ অফ শিলং ইজ ভেৰি প্লিজেণ্ট এটোত বতৰৰ কথা কৈছে অৰ্থাৎ আজি শিলঙৰ বতৰ বৰ মনোমোহা বা আনন্দদায়ক প্লিজেণ্ট মানে হ'ল আনন্দদায়ক বা মনোৰম ইয়াৰ পিছত আছে বট দ্য পাৰ্টিজ কেম টু এন ডেছ সেটেলমেণ্ট এমিকেবল আৰু পাৰ্সনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিলে আমি এমিয়েবল ব্যৱহাৰ কৰিম আৰু অন্যথা আমি এমিকেবল ব্যৱহাৰ কৰিম গতিকে ইয়াত সেটেলমেণ্টৰ কথা কৈছে সেটেলমেণ্ট মানে হ'ল মীমাংসা অৰ্থাৎ দুইটা পাৰ্টিয়ে এটা মীমাংসালৈ আহিছিল গতিকে এটো পাৰ্সনৰ কথা বুজোৱা নাই গতিকে ইয়াত আমি এমিকেবল ব্যৱহাৰ কৰিম বট দ্য পাৰ্টিজ কেম টু এন এমিকেবল সেটেলমেণ্ট ইয়াৰ পিছত আহিছিলে মাই ৱাৰ্নিং হেড নো ডেছ অন দ্য বয় ইফেক্ট আৰু ইফেক্টৰ অৰ্থ একেই কিন্তু ইফেক্টটো হ'ল নাউন আৰু এফেক্টটো হ'ল ভাৰ্ব ইফেক্ট মানে হ'ল প্ৰভাৱ আৰু এফেক্ট মানে হ'ল প্ৰভাৱ পেলোৱা আৰু ইয়াত আমি যদি নোৰ পিছত ব্যৱহাৰ কৰিবলগীয়া হয় হেড নোৰ পিছত ব্যৱহাৰ কৰিবলগীয়া আছে গতিকে নোৰ পিছত নাউনটো ব্যৱহাৰ হ'ব ভাৰ্বটো ব্যৱহাৰ নহয় গতিকে নোৰ পিছত ব্যৱহাৰ কৰিবলগীয়া হ'লে আমি ইফেক্ট ব্যৱহাৰ কৰিম এফেক্টটো ইয়াত ভাৰ্বটো ব্যৱহাৰ নহয় গতিকে মাই ৱাৰ্নিং হেড নো ইফেক্ট অন দ্য বয় ইয়াৰ পিছত যে হি কুড নট ডেছ হিমছেল্ফ টু দ্য নিউ চিটুৱেশ্যন এডেপ্ট আৰু ADOPT ইয়াৰ অৰ্থ হ'ল তুলি লোৱা আৰু ADAPT এডেপ্ট ইয়াৰ অৰ্থ হ'ল নিজকে উপযোগী কৰি লোৱা বা নিজকে খাপ খুৱাই লোৱা হি কুড নট গতিকে ইয়াত খাপ খুৱাই লোৱা অৰ্থ বুজাইছে বা নিজকে উপযোগী কৰি তোলা বুজাইছে হি কুড নট এডেপ্ট হিমছেল্ফ টু দ্য নিউ চিটুৱেশ্যন অৰ্থাৎ হি নিজেই নিজক নতুন পৰিস্থিতিটোৰ লগত খাপ খুৱাই ল'ব পৰা নাছিল